হিংসার দাবানলত দগ্ধ হয়েছে মণিপুর। এতিয়াও ঠায়ে ঠায়ে জ্বলি আছে হিংসার জুই। চেগাচুরাক বিভিন্ন স্থানত সংঘটিত হয়ে আছে বহু হিংসাত্মক ঘটনা। কোনে জ্বলাইছে মণিপুর? কিয় জ্বলি উঠিছে মণিপুর? This is in Kangwai, which is in between. You can see smoke is coming up from various places and the destruction. Manipur thaye thaye hinkhar jui joli ase. Sega suruka koi hongghotito hoi ase eta sampradayar antu sampradayok akraman poitya akraman. Manipur hinkhatmok ghotonar aror prokito karon ki? মিয়ানমারৰ 2021ৰ সেনা অভ্যুত্থানেও বৰঙণি যোগাইছে নেকি মণিপুৰৰ হিংসাৰ? মিয়ানমারৰ 2021ৰ বিদ্ৰোহে বহু লোকক দেশ এৰি মণিপুৰলৈ আহিবলৈ বাধ্য কৰিছে। মিয়ানমারৰ শৰণাৰ্থীসকলক ভাৰতীয় নাগৰিকত্ব নিদিবৰ বাবে এবছৰৰ পূৰ্বেই কেন্দ্ৰীয় চৰকাৰে তেনেলোকৰ বায়'মেট্ৰিক্স সংগ্ৰহ কৰি তালিকা প্ৰস্তুত কৰি ৰাখিছে। কিন্তু মণিপুৰ কেবিনেটৰ অনুমোদন অবিহনে এগৰাকী কেবিনেট মন্ত্ৰীয়ে মিয়ানমাৰৰ লোকৰ বাবে পাহাৰত ৰাজহ গাঁও নিৰ্মাণ কৰা হ'ব বুলি কৰা ঘোষণাই ক্ষোভিত কৰি তুলিলে মেইটে লোকসকলক। বিপৰীতে উচ্চ ন্যায়ালয়ে মেইটেসকলক জনজাতি মৰ্যাদা দিয়া ৰায়টোৱে অধিক উত্তেজিত কৰি তুলিলে কুকিসকলক। 90% পাহাৰীয়া অঞ্চলেৰে পৰিবেষ্টিত মণিপুৰৰ 40% লোক পাহাৰত বাস কৰি আহিছে। বিপৰীতে 10 সমতলত 60% লোক বাস কৰি আহিছে। বিদেশী শৰণাৰ্থী এদিন সমতললৈ আহিব বুলি সদায় শংকাত ভুগি আহিছে মেইটেসকল। 1968 চনতে ভাৰত ম্যানমাৰৰ চুক্তি অনুসৰি উভয় দেশৰ লোকে ভিজা নোহোৱাকৈ আনখন দেশৰ 16 কিলোমিটাৰ পৰ্যন্ত ভ্ৰমণ কৰিব পাৰে। পাছপৰ্ট ভিজা নোহোৱাকৈ 3 দিন পৰ্যন্ত থাকিব পাৰে। ইয়াৰে সুবিধা লৈ ম্যানমাৰৰ সেনা অভ্যুত্থানৰ পিছৰে পৰা এই অঞ্চলটোত বৃদ্ধি পায় নিষিদ্ধ মাদক দ্ৰব্যৰ চোৰাং ব্যৱসায়। মণিপুৰৰ শেহতীয়া হিংসাত্মক পৰিস্থিতিৰ ইউ আন এক কাৰণ। লক্ষণীয়ভাৱে বঙাইগাঁৱৰ আৰক্ষী সন্মিলনত ম্যানমাৰৰ অনুপ্ৰৱেশ তথা ড্ৰাগছ সৰবৰাহৰ কথা স্পষ্ট কৰি দিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নিউজ ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।